Hello everyone, welcome to Advait IAS Academy. আমি 26 এপ্ৰিলৰ ইম্পৰ্টেণ্ট টপিক কেইটা আজি ডিছকাছ কৰিম। চ' ফাৰ্ষ্ট টপিকটো ইম্পৰ্টেণ্ট হয় কি হয় লেটছ ডিছকাছ। প্ৰথম টপিকটো হৈছে আমাৰ ৱেভছ। চ' হোৱাট ইজ ৱেভছ? ৱেভছৰ এটা ফুল ফৰ্ম আছে। বেচিকেলি ৱেভছ নিউজত কিয় আছে আৰু কাৰ ইনিচিয়েটিভ? প্ৰথমটো এইটো আমি জানিব লাগিব যে ৱেভছ যোনটো আমি কওঁ সেইটো হৈছে ৱৰ্ল্ড অডিঅ' ভিজুৱেল এণ্টাৰটেইনমেণ্ট সামিট। Okay, it's related to World Audiovisual. Okay, Audiovisual Entertainment Summit. Car initiative kuntu ministry? Ministry of Information and Broadcasting. Very important. Ministry of Information and Broadcasting যোনটো আমাৰ আছে তেওঁলোকৰ এটো এটা ইনিচিয়েটিভ হয়। Okay, Ministry of Information and Broadcasting. Very important. So we can expect questions, right? Ministry of Information and Broadcasting initiative aru ekhon summit hobo goi ase Mumbai, right? So that's why it's in news. Let's see kyo significant. Mainly etia jodi sao amar eta trade war choli ase, right? Global tariff bur jonbur logwa goise, basically USA logaise, and in retaliation baki country bur tariff impose kori ase, right? So is amar global uncertainties হৈ আছে, মাৰ্কেট ইনষ্টেবিলিটি আছে। চ' বহুত ফেক্টৰছ ইয়াতে আমাৰ আহে। চ' আমি এইখিনিও চাব লাগিব যে আমাৰ এক্সাম পাৰ্চপেক্টিভৰ পৰা এতিয়া যিহেতু আমাৰ এটা জিঅ' পলিটিকেল যোনটো আমাৰ মাৰ্কেট যিখিনি ইনষ্টেবিলিটি হৈ আছে তাৰ কাৰণে কি ইম্পেক্ট পৰিছে, বিশেষকৈ ইণ্ডিয়াত কি ইম্পেক্ট পৰিছে বা ইণ্ডিয়া নিচিনা কাণ্ট্ৰিয়ে কি ইনিচিয়েটিভছ ল'ব লাগে, ৰাইট? কেনেকুৱা ধৰণৰ মাৰ্কেট পলিচিৰ কাৰণে ইণ্ডিয়াৰ ইফেক্ট হয়। Okay, so global levelot market instability হৈ থকা কাৰণে, ষ্টেবল নোহোৱা কাৰণে আমাৰ ইণ্ডিয়াৰ কি ইম্পেক্ট পৰিছে সেইখিনি আমি ষ্টাডি কৰাৰ খুব নেচেচাৰী, ৰাইট? চ' মাৰ্কেট ইনষ্টেবিলিটি যিহেতু হৈ আছে, ইণ্ডিয়াই নিজৰ যোনটো ইকনমিক ৰেজিলিয়েঞ্চ, অ'কে, চ' বেচিকেলি আমাৰ যদি ইকনমিক ৰেজিলিয়েঞ্চৰ কথা চাওঁ, ইণ্ডিয়াৰ মেইন ষ্ট্ৰেংথ হৈছে আমাৰ ডেম'গ্ৰাফিক ডিভিডেণ্ড। আই হোপ এইখিনি সকলোৱে পঢ়ে যে আমাৰ যোনবোৰ ডেম'গ্ৰাফিক ডিভিডেণ্ড মেইনলি আমাৰ যোনখিনি ৱৰ্কিং এজ পপুলেশ্যন। ডেম'গ্ৰাফিক ডিভিডেণ্ড মানে আমি কি বুজো, আমাৰ যোনটো য়ং এজ, মেইনলি ৱৰ্ক ফৰ্চত যোনখিনি আছে, ৱৰ্কিং এজ যোনটো পপুলেশ্যন। চ' আমাৰ ইণ্ডিয়াৰ দুটা এট প্ৰেজেণ্ট ইটছ এ ষ্ট্ৰেংথ। চ' ইণ্ডিয়াই যদি এই ষ্ট্ৰেংথটো ইউটিলাইজ নকৰে দেন ইণ্ডিয়া ইকনমিক গেইন হোৱাৰ যিখিনি আমাৰ আৰু পচিবিলিটিজ আছে সেইখিনি লিমিট হৈ যাব। অলৰেডি আমাৰ লাষ্ট ইয়াৰ এটা ইম্পৰ্টেণ্ট আৰ্টিকেলো ওলাইছে যে ইণ্ডিয়াই নিজৰ ডেম'গ্ৰাফিক ডিভিডেণ্ডটো ভালকৈ ইউটিলাইজ কৰা নাই বুলি। অ'কে, চ' আল্টিমেটলি আমাৰ মেইন ষ্ট্ৰেংথ ডেম'গ্ৰাফিক ডিভিডেণ্ড, আল্টিমেটলি ৱৰ্কিং এজে আমাৰ ইকনমিত কণ্ট্ৰিবিউট কৰে, ৰাইট? দেন লগতে আমাৰ টেকনলজিকেল যোনবোৰ ইন'ভেশ্যন ইণ্ডিয়াৰ, ৰাইট, সেইখিনিও বহুত চিগনিফিকেণ্ট হয়। এণ্ড আমাৰ কালচাৰেল ৰিচনেছ, আমি এখন ডাইভাৰ্ছ কালচাৰেল কাণ্ট্ৰি হয়, ৰাইট? চ' এই গোটেইখিনি আমাৰ কাৰণে খুব চিগনিফিকেণ্ট ফৰ আৱাৰ ইকনমিক ৰেজিলিয়েঞ্চ। আমি ইকনমিক কণ্ট্ৰিবিউশ্যনৰ কাৰণে এইকেইটা ছেক্টৰ খুব চিগনিফিকেণ্ট হয়, ৰাইট? এতিয়া আমাৰ ইণ্ডিয়াৰ এটা ভিজন, ক্ৰিয়েট ইন ইণ্ডিয়া, ক্ৰিয়েট ফৰ দ্য ৱৰ্ল্ড, এটা ভিজন আমাৰ ইণ্ডিয়াই ৰাখিছে। অ'কে, ইট উইল পজিশ্যন ইণ্ডিয়া এজ এ ৰাইজিং গ্ল'বেল ক্ৰিয়েটিভ লিডাৰ, এস্পেচিয়েলি ইন দ্য মিডিয়া এণ্ড এণ্টাৰটেইনমেণ্ট ছেক্টৰ। এতিয়া আমাৰ যোনটো মিডিয়া এণ্ড এণ্টাৰটেইনমেণ্ট ছেক্টৰ আছে, প্ৰেজেণ্ট টাইমত যদি চাওঁ, আমি ৰিচেণ্ট যদি চাওঁ লাষ্ট 2-3 ইয়াৰ্ছত আমি দেখা পাইছোঁ যে যোনখিনি আমাৰ মিডিয়া এণ্ড এণ্টাৰটেইনমেণ্ট ছেক্টৰ, স্পেচিফিকেলি যিখিনি আমাৰ কণ্টেণ্ট ক্ৰিয়েশ্যনত খুব এভৰি এছপেক্টৰ পৰা চাওঁ, লাইক কণ্টেণ্ট ক্ৰিয়েশ্যন মে বি এডভাৰটাইজিং হ'ব পাৰে, ফিল্ম, মিউজিক, ক্ৰিয়েটিভ কণ্টেণ্ট, গেমিং ছেক্টৰ এটচেট্ৰা, গোটেইখিনি আমি যদি চাওঁ সেই ছেক্টৰখিনি আমাৰ মিডিয়া এণ্ড এণ্টাৰটেইনমেণ্ট ইণ্ডাষ্ট্ৰীৰ আণ্ডাৰত আহে, ৰাইট? আৰু আমি যদি চাওঁ লাষ্ট ইয়াৰ আমাৰ ইউনিয়ন গভৰ্ণমেণ্টে এৱাৰ্ডছো প্ৰভাইড কৰিছিলে, ৰাইট? আমাৰ যিখিনি কণ্টেণ্ট ক্ৰিয়েটৰ্ছ তেওঁলোকৰ পাৰফৰ্মেঞ্চৰ কাৰণে, তেওঁলোকৰ ইনিচিয়েটিভৰ কাৰণে এৱাৰ্ডো দিছিলে, ৰাইট? চ' আৰু ফাৰ্ষ্ট টাইমৰ কাৰণে কণ্টেণ্ট ক্ৰিয়েটৰ্ছ এৱাৰ্ড ইউনিয়ন গভৰ্ণমেণ্টে ইনিচিয়েট কৰিছিলে। চ' দেট ইজ ভেৰি ইম্পৰ্টেণ্ট বিকজ আল্টিমেটলি দে আৰ কণ্ট্ৰিবিউটিং টু আৱাৰ ইকনমি, ৰাইট? চ' দিছ ইজ ওৱান অফ দ্য চিগনিফিকেণ্ট থিং। এণ্ড আমাৰ যদি ইণ্ডিয়াৰ মিডিয়া এণ্ড এণ্টাৰটেইনমেণ্ট ইণ্ডাষ্ট্ৰীটো চাওঁ, ইটছ ৱৰ্ল্ডছ 5th লাৰ্জেষ্ট। অ'কে, চ' ভেৰি ইম্পৰ্টেণ্ট। এই ডাটাখিনি আপোনালোকে মনত ৰাখিব ট্ৰাই কৰিব। ইট উইল হেল্প ইউ ইন প্ৰিলিমছ, মেইনছ এজ ৱেল এণ্ড ইণ্টাৰভিউ এজ ৱেল। ৱৰ্ল্ডৰ 5th লাৰ্জেষ্ট মিডিয়া এণ্ড এণ্টাৰটেইনমেণ্ট ইণ্ডাষ্ট্ৰী কাৰ ওচৰত আছে? ইণ্ডিয়া। ফাৰ্ষ্ট লাৰ্জেষ্ট কোন হয়? US। অ'কে, আৰু এই যোনটো আমাৰ মিডিয়া এণ্ড এণ্টাৰটেইনমেণ্ট ছেক্টৰ, এইটো প্ৰজেক্ট কৰা হৈছে যে ইট উইল গ্ৰ' টু $44.2 billion by 2028. Okay, next 3 years it will grow around $44.2 billion.
Okay, so বহুত important হয় এই ডাটা খিনি আপোনালোকে মনত ৰাখিব because this will ultimately help you in your exam. Okay, and লগতে present যদি চাওঁ আমাৰ এই যোনখিনি আমাৰ ক্ৰিয়েটিভ ইকনমি যোনটো আমি কৈ আছো সেইটো আমাৰ around 30 billion. Okay, around 30 billion US dollarsত value হৈ আছে আৰু লগতে আমাৰ ইণ্ডিয়াৰ 8% of the workforce, ইণ্ডিয়াৰ যোনটো টোটেল ৱৰ্ক ফ'ৰ্চ আছে, ৱৰ্কিং পপুলেশ্যন যোনটো আছে তাৰে 8% এমপ্লয় হৈ আছে এই চেক্টৰটো। ভেৰি ইম্পৰ্টেণ্ট, এই ডাটাটো আপোনালোকে মনত ৰাখিব। 8% অফ দ্য ৱৰ্ক ফ'ৰ্চ অফ ইণ্ডিয়া ইজ এংগেজ ইন দিছ ইণ্ডাষ্ট্ৰি, ৰাইট? চ' দিছ ইজ ভেৰি ইম্পৰ্টেণ্ট, ডাটাকেইটা মনত ৰাখিব ট্ৰাই কৰিব। অ'কে, এতিয়া যোনটো চামিট ৱেভছ আৰু ৱেভ এক্স দুটা কনচেপ্ট আছে। ৱেভছ আমাৰ 2025ৰ যোনটো চামিট সেইটো মুম্বাইত হ'ব গৈ আছে। মেইন এইম কি হয়, ইট উইল কানেক্ট ক্ৰিয়েটাৰ্ছ উইথ ইণ্ডাষ্ট্ৰি লিডাৰ্ছ। অ'কে, আমাৰ যোনবোৰ ক্ৰিয়েটাৰ্ছ আছে, অ'কে, কণ্টেণ্ট ক্ৰিয়েটাৰ্ছ এণ্ড ক্ৰিয়েটাৰ্ছ নট অনলি অকল আমি ক্ৰিয়েটাৰ্ছ বুলি ক'লে অকল ইউটিউবাৰ্ছ বুলি নুবুজো, এভৰি কণ্টেণ্ট ক্ৰিয়েটাৰ যিকোনো এছপেক্টৰ পৰা হ'ব পাৰে। ইট কেন বি ফ্ৰম ফিল্ম, ইট কেন বি ফ্ৰম মিউজিক, গেমিং, দেন এডভাৰটাইজিং এটচেট্ৰা। অ'কে, সেই যোনবোৰ ক্ৰিয়েটাৰ্ছ আছে সেইখিনি ইণ্ডাষ্ট্ৰি লিডাৰ্ছবিলাকৰ লগত কানেক্ট কৰোৱাৰ এইম ৰাখিছে। দেন ইণ্ডিয়াৰ যোনটো M&E media and entertainment যোনটো startup ecosystem, সেই startup ecosystemটো boost কৰিবৰ কাৰণে try কৰিছে, so that ultimately যদি startup ecosystemবোৰ boost হয়, it will ultimately what, it will generate revenue, right? economic contribute কৰিব, লগতে employmentটো হ'ব। main concern is employment and revenue generation, okay? and লগতে it will promote inclusive, it aims to promote inclusive innovation, especially women led startups. যেতিয়া আমি women led startups আজিকালি বহুত দেখি আছো, so লাহে লাহে আমাৰ women led startups খিনিও আৰু অলপ গ্ৰো কৰিব কাৰণে mainly it is promoting, right? এই সামিটটোৱে promote কৰি আছে, right? then যোনটো আমাৰ waves x যোনটো হয়, that is wave accelerator. It will what, it will provide funding, mentorship and exposure. So waves WAVES এখন সামিট, right? and waves x যোনটো হয় সেই পাৰ্টটোৱে কি কৰিব, ফান্ডিং দিব, মেন্টৰশ্বিপ কৰিব, ট্ৰেইনিং দিব, ৰাইট? আৰু এক্সপ'জাৰ প্ৰভাইড কৰিব। লগত কি চেক্টৰ টাৰ্গেট কৰিছে এই যোনটো এক্সেলাৰেটৰ ইজ টাৰ্গেটিং এনিমেশ্যন, অ'কে, এনিমেশ্যন চেক্টৰ। দেন AR and VR কি হয়, অগমেন্টেড ৰিয়েলিটি এণ্ড ভাৰ্চুৱেল ৰিয়েলিটি। আই হোপ আপোনালোকে কনচেপ্টটো বুজি পায়, হোৱাট ইজ অগমেন্টেড ৰিয়েলিটি এণ্ড হোৱাট ইজ ভাৰ্চুৱেল ৰিয়েলিটি কি হয়। চ' অগমেন্টেড ৰিয়েলিটি এণ্ড ভাৰ্চুৱেল ৰিয়েলিটি আজিকালি একদম চিম্পল ফৰ্মত যদি চাওঁ, আমি অগমেন্টেড ৰিয়েলিটি ক'ত দেখা পাওঁ আজিকালি আপোনালোকে যদি শ্বপিং ৱেবছাইটছবিলাকত চাই, মেইনলি আমি ছাপ'জ কোনোবা এটা টপ জুৱেলাৰী ব্ৰেণ্ড যদি চাওঁ, আমি কি কৰিব পাৰোঁ, সেই বা কছমেটিক প্ৰডাক্টৰ ব্ৰেণ্ডটো যদি চাওঁ, আমি তাতে তাহাঁতৰ এটা আমি কেমেৰাটো চিলেক্ট কৰিলে, আমি যদি ছাপ'জ এটা মই ৰিং এটা গ'ল্ড ৰিং এটা ছাপ'জ মই কিনিব বিচাৰিছোঁ, যদি যিকোনো এটা ব্ৰেণ্ডৰ ওচৰত যাওঁ, মই যদি ব্ৰেণ্ডটো চিলেক্ট কৰি ছাপ'জ মোৰ এটা ৰিং ভাল লাগিছে, দেন মই কেমেৰাটো মোৰ নিজৰ হাতৰ ফিংগাৰত এলাইন কৰি সেই ৰিংটো মোৰ আঙুলিত কেনেকুৱা লাগিব এইটো তেওঁলোকে দেখাই দিয়ে, ৰাইট? দেট ইজ কল্ড অগমেন্টেড ৰিয়েলিটি, ৰাইট? আমি যদি নিজৰ মোবাইলত সেই এক্সেছটো দি দিওঁ, আমি দেখাত কেনেকুৱা লাগিব সেইটো দেখা পাওঁ। লগতে যোনবোৰ আমি মেইনলি আই থিংক যোনবোৰ আমাৰ লেডিজ যোনকেইগৰাকী আপোনালোক আছে ফিমেল, তেওঁলোকে গম পাব, আমি যেতিয়া কছমেটিকৰ ব্ৰেণ্ডবোৰ যেতিয়া আমি অনলাইন শ্বপিং কৰোঁ, তেতিয়াও আমি যদি এটা লিপষ্টিক কিনিব বিচাৰিছোঁ, তেনেহ'লে সেই লিপষ্টিকৰ কালাৰটোৱে মোৰ লিপছত কেনেকুৱা ৰং শ্বুট কৰিব নে নকৰে, সেইখিনি থ্ৰু অগমেন্টেড ৰিয়েলিটি আমি চাব পাৰোঁ। চ' দেট ইজ অগমেন্টেড ৰিয়েলিটি, অ'কে। ভাৰ্চুৱেল ৰিয়েলিটিটো যোনটো হৈছে, এইটো হৈছে যোনবোৰ আমি ভাৰ্চুৱেলি আমি যোনটো চাব পাৰোঁ, যেনেকৈ আমাৰ এটা হেডছেট থাকিব, ৰাইট? বহুতে দেখা পাওঁ কিছুমান আমাৰ গেমিং জ'ন থাকে আজিকালি মলছবিলাকত, তাতো আমি অনলাইনো নিজে এটা ভাৰ্চুৱেল ছেট কিনি পেলাই আমি চকুত এনেকৈ পিন্ধি সেইটো আমি ভাৰ্চুৱেল যোনটো ৰিয়েলিটি সেইটো আমি এক্সপিৰিয়েঞ্চ কৰিব পাৰোঁ। মানে আল্টিমেটলি আমি নোযোৱা জেগা এটাৰ পৰা ফিজিকেলি আমি প্ৰেজেণ্ট নাই, বাট ভাৰ্চুৱেলি আমি ছাপ'জ ধুনীয়া মাউণ্টেইন এৰিয়াজ এণ্ড অল ক'ৰবাত ভিজিট কৰিব বিচাৰিছোঁ, থ্ৰু ৱেৰিং দেট হেডছেট আমি ভাৰ্চুৱেলি সেই এৰিয়াটো ভিজিট কৰিব পাৰোঁ। ফিজিকেল প্ৰেজেঞ্চ নাথাকে, বাট থ্ৰু আৱাৰ আইজ উই কেন ভিজিট, ৰাইট? চ' দেট ইজ ভাৰ্চুৱেলিটি এণ্ড দি আদাৰ ওৱান ইজ অগমেন্টেড ৰিয়েলিটি, দেটছ দ্য ডিফাৰেঞ্চ, অ'কে? দেন গেমিং, আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ এণ্ড মেটাভাৰ্ছ, অ'কে? চ' এইখিনি চেক্টৰ টাৰ্গেট কৰিছে আৰু it will support over 4,500 sellers and 5,900 buyers through Waves Bazaar, okay? এতিয়া ৱেভছৰ ৰিলেটেড আৰু এটা টাৰ্ম আছে যে এণ্টি পাইৰেচি চেলেঞ্জ। যদি কুৱেশ্যনত আহে হোৱাট ইজ এণ্টি পাইৰেচি চেলেঞ্জ, this is also
related to waves summit or লগত related এটো মে মাহত conduct হব anti piracy challenge মনত ৰাখিব it is related to waves okay so I hope আপোনালোকে এখিনি concept মনত ৰাখিব then Indiaৰ যদি আমি present global presence চাও mainly আমাৰ achievement যদি আমি চাও as an example যেনকে যোনখন Dune 2 যোনখন Dune 2 মুভিখন I hope আপোনালোকে টিমথি চাৰ্লেট আছে ৰাইট হে ডিউন 2 মুভিখন নিশ্চয় বহুতে চাইছে হে মুভিখনে যোনটো অস্কাৰ পাইছিলে ওকে ফৰ দা ভিএফএক্স মুভিখনে ভিএফএক্সৰ কাৰণে অস্কাৰ পাইছে ওকে তাৰে মানে যোনজন ভিএফএক্সৰ লগত ৰিলেটেড ইণ্ডিয়াৰ এজন আছিলে তেখেত হৈছে নমিত মালহোত্ৰা ওকে so DNEG যোনটো আছিলে হেতু it was led by Namit Malhotra from India and তেওঁৰ হে creativity কাৰণে তেওঁ হে VFX production to কাৰণে Dune 2 অস্কাৰ পাবো এটো ক্যাটাগৰীত অস্কাৰৰ এৱাৰ্ড পাইছে right so Indiaৰ contribution right the Indian এজন পাৰ্সনে contribute কৰি আছে right আৰু লগতে আমাৰ Indian creators বো আমি দেখি আছো কিমান পপুলাৰ all over the world আমাৰ YouTube creators আমাৰ films and music and everything media and entertainment sector is creating very much impact right আৰু লগতে আমি যদি চাও আমাৰ big superstars তেওঁলোকে ইমান যিখিনি earn কৰে they also pay tax right so ultimately economy contribute কৰি আছে right then sectoral growth যদি চাও আমাৰ কিছুমান startups আছে right হেখিনি আমি চাব পাৰো then আমাৰ growth কিমান হ'ব পাৰে আমি টাৰ্গেট যদি 2027 লৈকে চাও it will be around 3067 billion US dollar okay so এই ডাটা খিনি আপোনালোকে মনত ৰাখিব it will be very very important okay then future যোনটো vision হেতু আমাৰ global levelত entrepreneurship তো আমি promote কৰিছো right mainly India নিজৰ creative যোনটো side হেতু nurture কৰিব কাৰণে try কৰিছে economic growth promote কৰিব কাৰণে try কৰি আছে right আৰু Indian creators লাকক আমি global levelত place কৰিব কাৰণে try কৰিছো so this is all about waves world audiovisual summit কিহৰ ওপৰত ফোকাস কৰিছে ইণ্ডিয়াৰ কিমান percent workforce এই সেক্টৰটোৰ লগত ৰিলেটেড হৈ আছে right and newsত কিও আছে কোনটো মিনিষ্ট্ৰিৰ ইনিশিয়েটিভ হয় হেখিনি আমি জানাটো at least খুব important right so this is about the first topic then এটা prelims questions question আছে আপোনালোকে questionটো answer কৰিব try কৰিব it's very easy then next topic to is a quantum gravity gradiometer pathfinder so quantum mechanics I hope science or যোনকিজন আছে definitely জানে কি হয় but as just যদি আমি overview চাও ইয়াতে আমি যোনটো আজি পঢ়িছো quantum gravity gradiometer pathfinder তাতে কি টেকনলজি ইউজ হৈছে quantum technology right mainly quantum mechanics বুলি যোনটো আমি কওঁ quantum mechanics deals with what basic যদি it's a fundamental physics theory of physics right fundamental theory of physics যোনটোত আমি mainly microscopic levelত আমি matter and energy study কৰো okay microscopic level ঠিক আছে যেনেকে atoms subatoms so হেখিনি আমি study কৰো that is called quantum mechanics okay quantum mechanics is a fundamental theory of physics which is related to study of matter and energy at the subatomic level মানে microscopic level okay যোনটো আমাৰ naked eyes দি আমি চাব নোৱাৰো right that is called quantum mechanics আৰু ইণ্ডিয়াৰ যদি আমি কিছুমান ইনিশিয়েটিভ চাও big initiatives আমি national quantum mission ৰ কথা সদায় পঢ়ি থাকো right national quantum mission এ কোনটো এই time period to কি হয় it's from 2023 to 2031 okay this mission timeline to হৈছে 2023 পৰা 2031 লৈকে national quantum mission যদি আপোনালোকে পঢ়া নাই এবাৰ পঢ়িব brush up কৰি লব because this is very important from exam perspective right so এতিয়া আমি যোনটো টপিক পঢ়িছো হেতু কি হয় what is quantum gravity gradiometer pathfinder it's a first of its kind space based quantum sensor developed by NASA কোনে develop কৰিছে এই pathfinder টো National Aeronautics and Space Administration NASA right NASA এ develop কৰিছে আৰু প্ৰথমবাৰৰ বাবে এটা space based quantum sensor okay so quantum sensor কি হয় যোনটো sensor is developed using quantum technology right that is called a quantum sensor okay quantum technology use কৰি যোনটো sensor আমি build কৰিছো that is a quantum sensor আৰু space based এটা quantum sensor develop কৰা গৈছে right by NASA কি কৰিব to map earth's gravity filled with
10 times higher precision than classical gravity sensor. Mainly আমি gravity detect কৰিব কাৰণে আমি sensor use কৰো because humanly it's not possible, right? এতিয়া কথাটো হৈছে যে why this quantum gravity gradiometer pathfinder, because যোনবোৰ classical আমাৰ gravity sensor আছে সেইবোৰতকে এইটোৱে 10 times বেছি precision দিব, okay? Only 125 kg weigh কৰে, right? Making it highly compact and cost efficient for space development. যেহেতু এটো স্পেসত ডিপ্লয় হ'ব, স্পেসত ডিপ্লয় কৰা যাব, সেইকাৰণে তাৰ যোনটো সাইজ, যোনটো weight হেতু মিনিমাম ৰাখা হৈছে যাতে ইজিলি ডিপ্লয় কৰিব পাৰে, okay? এতিয়া এটো ডিকেডৰ বাই ইন এন্ড অফ দি ডিকেড, মানে বাই 2030 ইয়াক ডিপ্লয় কৰাৰ এটা টাৰ্গেট লোৱা হৈছে, ৰাইট? It is developed in collaboration with private companies and academic institutions, right? কাৰ লগত collaborate কৰিছে আপোনালোকে এবাৰ চাব, okay? So এতিয়া আমি কিউ গ্ৰেভিটি ম্যাপিং কৰিব লাগে, এটা এই যোনটো কোয়ান্টাম গ্ৰেডিওমিটাৰ হেতুটো গ্ৰেভিটি আমাৰ যোনটো আৰ্থছ গ্ৰেভিটি, মানে আৰ্থছ যোনটো এট্ৰাকচন, আৰ্থে যোনটো গ্ৰেভিটি কাৰণে আমি আজি সাৰফেসত আছো, ৰাইট? সো হে গ্ৰেভিটিটো কিয়নো আমি ম্যাপ কৰিব লাগে, why it is necessary? See, because আমি দেখা পাওঁ যে আৰ্থৰ যোনটো গ্ৰেভিটি varies with different field, মানে আমি এতিয়া নৰ্মালি তো চাব গলে এনেকুৱা লাগে যে আৰ্থৰ গ্ৰেভিটিটো সবতে সমান, but that's not the case. আৰ্থৰ গ্ৰেভিটি জাগা জাগা লৈ ভেৰি কৰে, কিহৰ কাৰণে ভেৰি কৰে? because সাৰফেসৰ যোনটো তলৰ থকা যিখিনি আমাৰ বস্তু, যোনটো মাছ, okay? mass and weight যোনটো আমি কওঁ, mass and weight, okay? যোনটো সাৰফেসৰ তলৰ যোনটো আমাৰ মাছ আছে, সেই মাছটো য'ত বেছি হয় তাত গ্ৰেভিটি বেছি আৰু য'ত কম হয় তাত গ্ৰেভিটি কম. How we know that? because subsurface যোনটো মাছ ডিস্ট্ৰিবিউশন, যেনেকৈ আমাৰ মাউন্টেইনছ বিলাকত, okay? মাউন্টেইনছ বিলাকৰ সাবসাৰফেসৰ মাছটো বেছি হয়, সেইকাৰণে তাতে গ্ৰেভিটিটো বহুত ষ্ট্ৰং, ৰাইট? এট দ্য সেম টাইম যোনবোৰ ভ্যালি থাকে, যোনবোৰ একুইফায়াৰ্স থাকে, তাৰে তলত মাছ কনসেন্ট্ৰেশনটো কম, হেতু কাৰণে গ্ৰেভিটিটো উইক হয়, okay? ৰাইট? ওয়াটাৰ একুইফায়াৰ্স মানে কি? সাৰফেসৰ তলত য'ত পানী ষ্টৰ হৈ থাকে, নৰ্মালি ওয়াটাৰ য'ত কনসেন্ট্ৰেট হৈ থাকে, সেইবিলাকক আমি একুইফায়াৰ্স বুলি কওঁ, ৰাইট? সো যেনেকে এতিয়া আমাৰ এটো আমাৰ সাৰফেস, ৰাইট? দিস ইজ দ্য ল্যান্ড, তাৰ তলত আমাৰ কি থাকে? ওয়াটাৰ টেবল এটা থাকে, ৰাইট? সো মানুহে যেতিয়া আমাৰ ঘৰত বৰিং কৰে, ৰাইট? আমি ওয়াটাৰ টেবল যিমানে বেছি তলত হ'ব সিমানে বৰিংটো বেছি কৰিব লাগে, ৰাইট? বা কোনোবাই যদি টিউবৱেল লগালে, পাম্প লগালে, সো যাৰ ওয়াটাৰ টেবলটো যিমানে বেছি ঠাণ্ডা যায় তেনে আলটিমেটলি ওয়াটাৰ টেবলটো কমি আছে, ৰাইট? আৰু সেই গ্ৰাউণ্ড ওয়াটাৰ টেবলটো যিহেতু আমাৰ কমি গৈ আছে, দ্যাট ইজ অলসো এ বিগ ইস্যু, ৰাইট? হেতু আমাৰ এটা ওয়াটাৰ ক্ৰাইসিছৰ এটা ইস্যু হৈ যায়, সেইখিনিও এটা বেলেগ টপ। ওয়াটাৰ টেবলৰ তলত আমাৰ যেনেকৈ এনেকুৱা ধৰণৰ যিটো ওয়াটাৰ কনসেন্ট্ৰেশন থাকে, সেইবিলাক হৈছে একুইফায়াৰ, মেইনলি সাৰফেসৰ তলত যোনটো ওয়াটাৰ কনসেন্ট্ৰেশন, সেইবিলাকক আমি একুইফায়াৰ বুলি কওঁ, okay? এতিয়া তাতে আমাৰ গ্ৰেভিটি ফোৰ্সটো উইক হয়, okay? এটা গ্ৰেভিটেশনাল যদি ভেৰিয়েশনস থাকে, it will help in what? in studying subterranean aquifers, oil and mineral deposit, tectonic activity and earthquake prediction, আৰু ice sheet dynamics and climate change. সো যেতিয়া আমাৰ গ্ৰেভিটেশনাল ভেৰিয়েন্স থাকে, সেইখিনি আমি কিয় ষ্টাডি কৰোঁ, okay? because আমাৰ সাবটেৰেনিয়ান যিখিনি আছে সেইখিনি আমি একুইফায়াৰ্স খিনি ষ্টাডি কৰিবৰ কাৰণে, প্লাস মেইনলি অইল এণ্ড মিনাৰেল ডেপজিটছ, সেইবোৰ আমি আলটিমেটলি গ্ৰেভিটেশনাল ফিল্ড ষ্টাডি কৰিহে আমি ডাটাখিনি ল'ব পাৰোঁ, বিকজ আমিতো অইল ডেপজিট আছে নাই তো মাটি খান্দি অইল আছে নাই চাই থাকিব নোৱাৰোঁ, ৰাইট? সো উই হেভ টু ডু সামথিং এলছ, সো আমি ষ্টাডি কৰিব লাগিব। সো সেইটো কাৰণে আমাৰ টেকনলজিবোৰ আছে, গ্ৰেভিটি ম্যাপ কৰাৰ টেকনলজি, থ্ৰু গ্ৰেভিটি, থ্ৰু ম্যাপিং we can find out, right? টেকটনিক এক্টিভিটি এণ্ড আৰ্থকুৱেক প্ৰেডিকশ্যন, আমাৰ যে আৰ্থকুৱেক বিলাকৰ প্ৰেডিকশ্যন দিয়ে যে ৱৰ্ল্ড মেট্ৰলজিক্যাল ডিপাৰ্টমেণ্ট বা আমাৰ ইণ্ডিয়ান মেট্ৰলজিক্যাল ডিপাৰ্টমেণ্টে যদি কৈছে যে আফটাৰ ইন ফিউ মান্থছ আমুক দিনত probability আছে আৰ্থকুৱেক হোৱাৰ, আৰ্লি ৱাৰ্নিং যদি দিয়ে, কেনেকৈ দিয়ে? আলটিমেটলি থ্ৰু গ্ৰেভিটেশনাল এনমেলি ডিটেক্ট হোৱাৰ কাৰণেহে সেইখিনি ক'ব পাৰে যে মে বি দেৰ ইজ এ চান্স অফ আৰ্থকুৱেক, ৰাইট? টেকটনিক প্লেটছবোৰ তাহাঁতৰ যে মুভমেণ্ট সেইবোৰ ডিটেক্ট হয়, ৰাইট? সেন্সৰবিলাকত। দেন আমাৰ আইচ শ্বীট ডাইনামিক্স, আইচ শ্বীট সেইখিনি ডাইনামিক্স প্লাছ আমাৰ ক্লাইমেট চেঞ্জৰ ষ্টাডিৰ কাৰণে আমাৰ মেইনলি গ্ৰেভিটেশনাল ভেৰিয়েশ্যনছ সেইকাৰণে আমাৰ পঢ়াটো দৰকাৰী, ইট হেল্পছ, ৰাইট? সো গ্ৰেভিটি ডেফিনেটলি ভেৰি ভেৰি ইম্পৰ্টেণ্ট। আই হোপ সকলোৱে এই বেচিক্স কনচেপ্টছখিনি আমি আগতেও পঢ়িছোঁ, অ'কে? এতিয়া কেনেকৈ এই যোনটো কোৱাণ্টাম গ্ৰেডিঅ'মিটাৰ সেইটো
কেনেকৈ কাম কৰিব প্ৰথমটো ইট উইল ইউজ কোল্ড এটমছ ultra cold atoms near absolute zero as sensitive quantum sensor so ইমান আমি কি গম পাব লাগে যে ইয়াতে কোনটো টেকনলজি ইউজ হৈছে কোনটো প্ৰিন্সিপাল ইউজ হৈছে প্ৰথমটো আমি এটো জানিলো যে ইট ইজ অল এবাউট quantum sensor it is all about space based quantum sensor কাৰ ইনিশিয়েটিভ হয় নাসা ইনিশিয়েটিভ ৰাইট ইট উইল কিহত হেল্প কৰিব আমাৰ মেইনলি যিখিনি আমাৰ টেকটনিক এক্টিভিটিজ আৰ্থকুৱেক এণ্ড অল ৰাইট সাবটেৰেনিয়ান একুইফায়াৰ্স এইবিলাকত হেল্প কৰিব ৰাইট দেন কি ইউজ কৰিব ইহঁতে কোল্ড এটমছ আল্ট্ৰা কোল্ড এটম ইউজ কৰিব ৰাইট ওকে এবসলিউট জিৰো লেভেলত ৰাখিব এই স্টেটমেন্ট গিটা মনত ৰাখিব ই কি মেজাৰ কৰিব মাইনিউট গ্ৰেভিটেশনাল শিফটস by observing changes in atomic behavior atomic level atomic behavior study কৰি একদম minute level or gravitational shift যিবোৰ shift হয় মানে gravitational যি changes থাকে হেতু এই QGGPF এ কি কৰিব detect কৰিব so ultimately আমি যে কৈছো 10 times precision 10 times higher precision than the classical gravity sensor so classical sensor আমাক precision দিয়ে তাতকে 10 times বেছি precise data ই provide কৰিব ultimately যদি বহুত precise data provide কৰে it will ultimately help the government but it will help the meteorological department and other departments to study the subtectonic activities right হেখিনি কাৰণে okay it applies principle of quantum mechanics and atom interferometry okay so atomic level of quantum mechanics and atom interferometry principle use হয় so আমি তো জানিলে হল কাৰ ইনিশিয়েটিভ নাসাৰ কি principles use হৈছে quantum mechanics right study কি কৰিছো gravitational field okay কেতিয়া deploy কৰা plan কৰি আছে space ত এদু by 2030 মানে end of this decade it will be deployed and this is far more better than যোনবোৰ আমাৰ classical sensors আছে right very important and first of its kind okay প্ৰথম first of its kind এটো initiate কৰা হৈছে okay so আমি অলৰেডি এখিনি পঢ়িলো এডভান্টেজ কি কি যে 10 times more accurate data দিব লাইট ওয়েট হয় গতিকে লঞ্চ কৰা যিখিনি কষ্ট থাকিব হেতু ৰিডিউস হ'ব ৰাইট লগতে স্পেস বেস যেহেতু হ'ব গ্লোবাল কভাৰেজ দিব ৰাইট আৰু কন্টিনিউয়াস মনিটৰিং কৰি থাকিব obviously স্পেসত যদি ঘূৰি থাকে আৰ্থখন যদি মনিটৰ কৰি থাকে কন্টিনিউয়াস ইট উইল মনিটৰ ৰাইট কিহত কামত আহিব ক্লাইমেট সায়েন্স ষ্টাডি কাৰণে নেভিগেশনত ৰাইট resource exploration right security okay GPS global positioning system এইবিলাকত ইয়াৰে functions দেখা পোৱা যাব right so it is very very advantageous okay broader implications আমি চাইছোৱে climate science right groundwater movement ice loss climate change related যিবোৰ ইস্যু হৈ থাকে আমাৰ okay হেখিনি ষ্টাডি কৰি ট্ৰেক কৰিব ৰিপৰ্ট কৰিব লাইক okay আৰু যোনবোৰ আমাৰ প্ল্যানেটৰী মিশনছ আছে তাত এসিষ্ট কৰিব right আৰু লগতে আমাৰ ন্যাশনাল সিকিউৰিটি এণ্ড নেভিগেশন ম্যাপিং GIS then GPS accuracy হেকিনিত it will help so very important okay এটা first of its kind space based quantum sensor develop কৰা হৈছে so I hope concept নি আপোনালোকৰ ক্লিয়াৰ হৈছে যদি কিবা ডাউট আছে আমাক কমেন্ট সেকশনত জনাবা okay so আজিৰ কাৰণে হেখিনি আছিল ইয়াৰ ৰিলেটেড এটা প্ৰেক্টিস কোৱেশ্চন ভিডিওটো পজ কৰি আমাক আনসাৰটো কমেন্ট সেকশনত জনাব I hope this session was helpful for you all so thank you for watching thank you everyone